চাওক গাইজ মোৰ পিছফালে চাওক কিমান ধুনীয়া লোকেশ্যন একদম ভাষাৰে বুজাব নোৱাৰি তো এইবিলাক ভিউ পইণ্ট হয় একোটা ভিউ পইণ্ট তো চাওক আৰু পিছফালে আকাশখন চাওক কিমান ধুনীয়া একদম ফেণ্টাষ্টিক ভাগৰ লাগিছে বাৰু বহুত মানে ওখ হয় তো চাই থাকক আগলৈ নংখনাম যাই আছোঁ নংখনামত তাৰ মানে আইচলেণ্ড এটা আছে চ' সেইটো দেখাবলৈ চেষ্টা কৰিম তো চাই থাকক ভিডিঅ'টো তো ফাইনেলি চাওক কিমান ধুনীয়া তো মই নিজে বিশ্বাস কৰিব পৰা নাই ইমান ধুনীয়া জেগা ইমান ধুনীয়া অতি সুন্দৰ জেগা লৈ আহিছোঁ এইফালে চাওক কিমান ধুনীয়া ধুনীয়া মানে দেখাব লগা জেগা আছে তো এইবিলাক এক্সপ্ল'ৰ কৰিব লাগে ত' আজি মই এক্সপ্ল'ৰ কৰি আছোঁ তো আপোনালোককো দেখাব খুজি আছোঁ মানে কেনেকুৱা ধৰণৰ জেগা ইমান ধুনীয়া ধুনীয়া তো এইফালে চাওক মোৰ পিছফালে যিবিলাক আছে তো একদম বিউটিফুল এইবিলাক দূৰ দূৰণিলৈকে মানে গছ বহুত কমকৈ আছে গছ একদম নায়েই বুলি ক'ব পাৰি তো ঘাঁহ আছে ধুনীয়া ধুনীয়া ভাল ভাল তো চাওক আমাৰ ওচৰতে এনেকুৱা ধৰণৰ জেগা আছে মেঘালয়ৰ পাহাৰত চাওক মোৰ বিশ্বাস হোৱা নাই সঁচা কৰি আপোনালোকে চাই লওক ইমান ধুনীয়া ইমান মজা ভিউ পইণ্ট মোৰ পিছফালে আপোনালোকে দেখিবলৈ পাইছে চাওক মই বিশ্বাস হোৱা নাই যে মই আজি ইয়াত নিজে আহিছোঁ তো চাওক ভাষাৰে একো বুজাব পৰা নাই মই কি ক'ম কি নক'ম চ' চাই থাকক আগলৈ আৰু দেখাই আছোঁ ভাল ভাল জেগা মনোমোহা পৰিৱেশৰ মাজত আজি মই নিজকে আত্মহাৰা হৈ গৈছোঁ সঁচাকৈ মই ধৰিব পৰা নাই মই নিজে আহিছোঁ নে চিনেমা দেখি আছোঁ তো গাইজ ইমান ধুনীয়া আৰু অলপ দূৰ আছে আইচলেণ্ডটো পাম আৰু বেছি দূৰ নাই অলপ দূৰ আছে চ' তালৈকে এতিয়া গৈ আছোঁ মানে দুজন মানে হেৰাই গ'ল সিহঁতক ৰখি আছোঁ তো ইয়াতে অলপমান ৱেইট কৰি আছোঁ আৰু চিনাৰীবিলাক চোৱা কিমান ধুনীয়া একদম ফেণ্টাষ্টিক তললৈকে যাই কিবা দেখাব চেষ্টা কৰিম কিবা আছে নেকি তলত বাকী শিল আছে শিল আৰু বালিৰ পাহাৰ শিল বাৰী এনেকুৱাই পাহাৰবিলাক চব মানে চবতে শিল আছে বালি আছে তো সেইটো কাৰণে গছ কমকৈ আছে মোৰ পিছফালে যিটো আপোনালোকে দেখিছে সেইটো আইচলেণ্ডটো হয় এছিয়াৰ ভিতৰত ছেকেণ্ড আইচলেণ্ড তো এইটো নংষ্টিঙত আছে নংখনাম বুলি জেগা এডোখৰ আছে তাতে আছে আপোনালোকে যদি আহিব পাৰে ইমান ধুনীয়া জেগা বিউটিফুল চ' লোকেশ্যনবিলাক বহুত ভাল আছে ইয়াতে বিশেষকৈ চিনেমা শ্বুটিং কৰিবৰ কাৰণে ভাল হ'ব যদি কোনোবাই চিনেমা শ্বুটিং কৰিব আহে মানে ভিডিঅ'বিলাক বনাব লয় এই ভিউ পইণ্টৰ ওপৰত উঠি আছোঁ ইয়াতে সদস্যবিলাক আছে আমাৰ সকলোৱে হাঁহি দিয়া খাবলৈ আছোঁ এতিয়া মানে অৰ্ডাৰ দি থৈ দিছোঁ এতিয়ালৈকে দিয়াই নাই এইবিলাক প্লেট দি গৈছে ইয়াতে এইবিলাক আদাৰ ষ্টেটত আহিলে এইটো প্ৰব্লেম গম পাইছা নাই একো ভাষা চাকো বুজি নাপাওঁতো অলপ দিগদাৰ হয় আমাৰ এতিয়া এইফালে পৰি দি গৈছে পৰি দি গৈছে এতিয়া খাই যাম পৰি বাম এতিয়া এইটো বোকাহৰটো খাবলৈ ধৰিছে এতিয়া খাম এতিয়া পৰি বাম এইফালে এটা দুমনি বহি আছে একো দিয়া নাই চাওমিন হয় চিকেন চাওমিন ইয়াতে মছলা দিছে মছলাপাত আছে এইবিলাক মছলাপাত কিন্তু নিমখ দিছে নহয় গম পোৱা নাই দেই নিমখ নেদা যেন লাগি আছে ইয়াতে গাজৰ আছে এইবিলাক গাজল আছে ইয়াতে আছে বন্ধাকবি আছে তো এইটো খাই লওঁ
This is viewpoint Wareling. तो देखिए Wareling या Wareling. तो वीडियो तो इमान खत्म करिलो. बाय बाय.